তাহারি দিন দেই গেছ এটা আনিবলৈ সমর্থ নহল জুড়ে ধৰি দিয়ে ভাত লাগে হে ধোঁয়ায় একদম হৈ জাল বান্ধি বান্ধি লৈছে ভাত বনাইতে পাইছোঁ আৰু দেই খাবার এটা যিটোহে তুলি লো দেই একো কথাই নুশুনে একো কথাই নুশুনে মো বুঝে যাচুন যা বোলে হেই উহাবিখানা বোলো খড়ি লৈ যি পাৰা বোলো বুটলি আনগে ভাত বনাবলৈকে নহলে বোলো হব হবো আয় বোলে হে খড়ি আনিগে নিজে বোলে কথা কাবলে বোলে মা বোলে তো কোনো তাই হেহর কেন খুঁড়ি কি খাবি এক পয়সা ইনকাম হে মার ব্যাপারের ওপর বহি বহি খাও বোলো খাবি নিজেই খাবলো এজনী গোটাই বোলো কোবা ধনী ঘর ছোট একদিনে উলপেল চিনি পাওয়া বোলো বনাইতে থাক আর ভাত থাকা বনাই থাক নহয় রা পাক উলি ভাত বনায় থাকোতেই যাইম পাকাই বই তো আপনার ঘর পাচ্ছি অকানো মায়া পঠিয়াই দিছে বোলে যা যা বোলে ঘুরি দেওয়া তো পাবি বলে ভাল তোকে কয়েস আজি আমার ঘরের চেণী নাই মানে গুড়ে হা না খাই কেদিন বহুদিন অনাই নাই করা এই বাবলে নাই সদায় মালতীয় বস্তু বিচারি নিশ্চয় ঘরের নাই খাওয়া বস্তু অভাব পড়ছে বাজার সময় লুকিয়ে নিমা কিনে পেল নিদিলিহি কে টাকা পড়ে তামো মানে আমার এই উচ্চ সুবুর দীর্ঘ কবই নি বিচারি বিচারে থাকি থাকি মনে হলে কিনাটা বিচারি গেলে নাই নাই

তাইভাৱে আমাৰ ঘৰত বহুত ধনী চাৰি মহিলা পাঁচ মহিলা বুলি ভাবে কাৰণ মই তাইক মিছাকৈ আগতে কৈ থৈছিলোঁ তেতিয়া যেতিয়া তাইক মই পতাইছিলোঁ আৰু আমাৰ ঘৰত তাইৰ বাবে বহুত কাম কৰা মানুহ আছে কাম কৰা মানুহটো বাদেই আমাৰ ঘৰত কাম কৰা মানুহ ৰাখিবলৈ পইচাই নাই সেইটোতো বাদেই খাবলৈকে কেতিয়াবা নোযোৰে সেইবোৰ কথাটো তাইক ক'ব লাগিব মনটোতে অলপ ভয় ভৰি লাগিছে তাই বা কি ৰিয়েকশ্যন দিয়ে তাই যদি বহুত বেয়া ৰিয়েকশ্যন দি কি হ'ব কিন্তু নাই মই এইবোৰ কথা যদি লুকুৱাই থওঁ বিয়াৰ পিছত বহুত ডাঙৰ কথা হ'ব সেইবাবে মই আগতীয়াকৈ কৈ দিয়াই ভাল

মানে চেলেনা হেৰি নহয় তোমাক যে মই আগতে সেইবোৰ কৈছিলো কিবা কিবি সেইবোৰ চব মিছা আছিলে তোমাক যে মই কৈ থাকো আমি বহুত ধনী আমাৰ বহুত একদম দামী দামী গাড়ী আছে একদম বহুত মহলীয়া ঘৰ আছে চুইমিং পুল আছে বুজাই কৈ থাকোঁ এই এইবিলাক যে মিছা যে আমাৰ ঘৰটো কেঁচা জানানে আৰু হেৰি একদম অৱস্থাই নাই আমাক একদম সঁচাই তুমি যে সঁচাকে বহুত ধেমালি কৰিব পাৰা দেই প্ৰেংক কৰিছা হয় নাই তুমি তুমি প্ৰেংক কৰিব নাপাই দেই মোৰ লগত ইমান প্ৰেংক কৰি না থাকিবা তুমি মোক প্ৰেংক কৰিবলৈ মাতি আনিছা নেকি গাৰ্ডেনখনলৈ তুমি যে এনেকুৱা ফটোৱা ফটা পেং ভৰাই আনিছা যে হা বৰ ফানি লাগিছে বুলি ভাবিছা মই মোৰটো গৰম কৰি নালাগা দেই কাইলৈ পৰহিলৈ আমাৰ বিয়া ডেট ফিক্স হ'ব হা অহা বছৰকে বিয়া আকৌ তুমিনো এনেকুৱা বৰ ফালতু পেং কিয় কৰিব লাগে সৰি সৰি সেলেনা বেয়া নাপাবা মই ব্লু প্ৰেংক এটা কৰিছো হেই তোমাক গ্লুক কিনো কৰা মাথাটো বেয়া নকৰি বাহা মই একদম ইমান লাৰি কৰি লাইছো ঘৰত কিমান কাম থাকে মই বিয়া কাৰণে নেইল এক্সটেনশন কৰিব লাগি হেব নেইল সেলি কিয়া পাই মই মেনিকিউৰ পেডিকিউৰ কৰি থাকিম বুলি ভাবিছো বিয়া কাৰণে তুমি আকৌ মোক জালি জানি মাতাই দিছা হ্যাঁ

সেইটোতো মই মজাৰ খবৰ পালোঁ মই আমাৰ সেই খুড়ীদেউ ভাগিনীয়েকৰ পুতেকৰ জোঁৱাইকণ নাতিনীয়েকৰ এই ঘূৰ্ণীয়েকৰ পুতেকৰ হেৰি ভনীয়েকৰ মানে সেই ঘৰটোহেঁতেক ঘৰ আছে তাক খবৰটো পাই মানে হাঁহিত মৰিছোঁ নহয় এনেকুৱা পালে ওলাই গ'ল নহয় কথা পাতি পাতি মনত ফুৰিত লৈ পাক আমাৰ এজনী চেনে যিখনহে ফুটনি মই বোলো হাঁহে হাঁহ এইজনীয়ে বোলো গম পাই নে নেপাই বোলে থাকিয়ে দিছেনে কি এনে গম নাপায় হ'ব না সেইজনীহে

ঘৰতে হেৰি চাকৰ আছে বিছটা গাড়ী আছে চৈধ্যখন হা মই গোবৰ মাটি দি ঘৰ কথা ক'ব আহিছে কি থাকিবলৈ আহিছে আপোনালোকে হিংসা লাগিছে নেকি আপোনালোকৰ হা মই কি থাকিম থাকিমগৈ তাত গৈ পেলাই মই গোবৰে মচিম কথা ক'ব আহিছে মই পানী কণ চুই পাইছোঁ নাই ঘৰত ৱাইপাৰডাল চুই পাইছোঁ নাই শিকা শিকা বুজিছা এইবোৰ গোৱা মাটি চুবা মাটি চুবলে শিকা ছোৱালী ভাগ্য আমাৰ আইতাহঁতে কবলে হাতে ছোৱালী ভাগ্য কথা কোনেও গম নাপায় কপালৰ লিখন সাজা পাই তুমি আৰু এনেকৈ ষ্টাইল মেমে ঘূৰি পেলাই খাবলৈ নোপোৱা নহয় দিয়া চি হাচা গম পাবা আচল সেই আৰ্থিক দিশটোৰ কথা এতিয়া ওপৰতে খাবলৈ পাইছা থাকিবলৈ পাইছা কি বুজিবা যেতিয়া সেই নিজে ঘৰ চলাব লাগিব তেতিয়াহে ন পাবা হ'ব হ'ব আপোনালোকে মোক দিব্য জ্ঞান দিব নালাগে মই জানো মোৰ লাইফটো কেনেকৈ চলিব লাগে কেনেকৈ চলিব নালাগে নিজৰ লাইফত ধ্যান দিয়ক মিঠা খা একো না মিঠা খা নিজে বুজিবা ডিষ্টাছ নিজা মই বন্ধুসকল এইজনী এতিয়া আকৌ গজালিতো আৰু দেখিছে নহয় বৰ মজা লাগিব এই যেতিয়া আচল ৰহস্যটো ফাদিল হ'ব ভাল পাওঁ ল'ৰাটো ঘৰখনৰ কথা গম পাব মজা লাগিব বন্ধুসকল আহি থকা খণ্ডবোৰ ধমাকা ধমাকা আহি আছে আপোনালোকে যদিহে চাবলৈ বিচাৰে তেতিয়াহ'লে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা পৰ্যন্ত দবাই লওক তেতিয়াহে আমাৰ খণ্ডবিলাক লগে লগে চাবলৈ পাব আৰু লাইক কৰিব কমেণ্ট কৰিব আমাক চাই থাকিব দেই পিছৰ খণ্ডবোৰ ধমাকা ধমাক খাব দেই বনাই কা